এইটো ভিডিওত আজি আমি চাম ভাৰতৰ ৰাজ্যসমূহ আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহ ষ্টেট আৰু ইউনিয়ন টেৰিটৰী অফ ইণ্ডিয়া আৰু ৰাজধানীসমূহ দিম ইয়াতে মেপৰ সহায়ত দেখাই দিম ক'ত ক'ত কোনখন ৰাজ্য আছে প্ৰথমতে আমি ৰাজ্যবিলাক চাই লওঁ মুঠ ৰাজ্য 28খন আছে আৰু কেন্দ্ৰীয় শাসিত অঞ্চল আছে 8টা মনত ৰাখিব প্ৰথমতে ৰাজ্যসমূহ আৰম্ভ কৰোঁ প্ৰথম ৰাজস্থান ৰাজস্থান এইখিনিত ৰাজস্থানৰ ৰাজধানী জয়পুৰ তাৰপিছত মধ্যপ্ৰদেশ মধ্যপ্ৰদেশৰ ৰাজধানী ভূপাল তাৰপিছত উত্তৰ প্ৰদেশৰ ৰাজধানী লক্ষ্ণৌ তাৰপিছত গুজৰাট এই লিষ্টখন ডাঙৰৰ পৰা সৰুলৈকে দিয়া হৈছে গুজৰাটৰ ৰাজধানী গান্ধীনগৰ তাৰপিছত কৰ্ণাটকৰ ৰাজধানী বেংগালুৰু তাৰপিছত অন্ধ্ৰপ্ৰদেশৰ ৰাজধানী অমৰাৱতী অন্ধ্ৰপ্ৰদেশ এইখিনি তাৰপিছত ছত্তীশগড়ৰ ৰাজধানী ছত্তীশগড় এইখিনি ৰায়পুৰ তাৰপিছত তামিলনাডু এইখিনি তামিলনাডুৰ ৰাজধানী চেন্নাই তাৰপিছত তেলেংগানা এইখিনি তেলেংগানাৰ ৰাজধানী হায়দৰাবাদ তাৰপিছত বিহাৰৰ ৰাজধানী পাটনা তাৰপিছত ৱেষ্ট বেংগলৰ ৰাজধানী কলকাতা তাৰপিছত অৰুণাচল প্ৰদেশ এইখিনি অৰুণাচল প্ৰদেশৰ ৰাজধানী ইটানগৰ তাৰপিছত ঝাৰখণ্ডৰ ৰাজধানী ৰাঞ্চি তাৰপিছত আসামৰ ৰাজধানী দিছপুৰ আসাম এইখিনি হিমাচল প্ৰদেশ এইখিনি হিমাচল প্ৰদেশৰ ৰাজধানী চিমলা তাৰপিছত উত্তৰাখণ্ডৰ ৰাজধানী উইণ্টাৰত মানে ঠাণ্ডাৰ দিনত দেৰাদুন আৰু গৰমত মানে চামাৰত গেইৰচেইন এই দুখন ৰাজধানী উত্তৰাখণ্ডৰ গৰমত বেলেগ ঠাণ্ডাত বেলেগ তাৰপিছত পাঞ্জাৱৰ ৰাজধানী চণ্ডীগড় তাৰপিছত হাৰিয়ানাৰ ৰাজধানী চণ্ডীগড় তাৰপিছত কেৰেলা এইখিনি কেৰেলাৰ ৰাজধানী তিৰুৱন্তপুৰম এইটো অলপ স্পেলিংটো দীঘল হয় তাৰপিছত মেঘালয় এইখিনি অসমৰ লগত লাগি আছে মেঘালয়ৰ ৰাজধানী শ্বিলং তাৰপিছত মণিপুৰৰ ৰাজধানী ইম্ফল তাৰপিছত মিজোৰামৰ ৰাজধানী আইজল তাৰপিছত নাগালেণ্ডৰ ৰাজধানী কোহিমা তাৰপিছত ত্ৰিপুৰাৰ ৰাজধানী আগৰতলা তাৰপিছত ছিক্কিমৰ ৰাজধানী গেংটক তাৰপিছত গোৱাৰ ৰাজধানী পাঞ্জি গোৱা হ'ল এইখিনিত এতিয়া আমি কোনখন ষ্টেট ক'ত ক'ত আছে আৰু ৰাজধানীসমূহ চালোঁ এতিয়া চাম ইউনিয়ন টেৰিটৰী মানে কেন্দ্ৰীয় শাসিত অঞ্চলসমূহ ক'ত ক'ত আছে আৰু ৰাজধানী কি কি ইউনিয়ন টেৰিটৰী অফ ইণ্ডিয়া লাৰ্জেষ্ট টু চল ডাঙৰৰ পৰা সৰুলৈকে চিৰিয়েলি কৰা হৈছে প্ৰথম জম্মু এণ্ড কাশ্মীৰ এইখিনি তাৰ ৰাজধানী দুটা শ্ৰীনগৰ গৰমৰ দিনত চামাৰ আৰু জম্মু ঠাণ্ডাৰ দিনত উইণ্টাৰ তাৰপিছত দুই নম্বৰত লাডাখ এইখিনি লাডাখৰ ৰাজধানী লে তাৰপিছত আন্দামান নিকোবৰ দ্বীপপুঞ্জ এইখিনি ক'ত আছে এইখিনিত আছে আন্দামান নিকোবৰ দ্বীপপুঞ্জ এইখিনি ৰাজধানী পৰ্ট ব্লেয়াৰ তাৰপিছত চাৰি নম্বৰতে দিল্লী এইখিনি দিল্লীৰ ৰাজধানী নতুন দিল্লী নিউ দিল্লী তাৰপিছত দাদৰা এণ্ড নগৰ হাভেলী আৰু দমন এণ্ড ডিউ এই দুখন ঠাইক একেলগে দাদৰা এণ্ড নগৰ হাভেলী আৰু দমন এণ্ড ডিউ বুলি কোৱা হয় তাৰ ৰাজধানী দমন তাৰপিছত পুডুচেৰী এইখিনি পুডুচেৰীৰ ৰাজধানী পণ্ডিচেৰী তাৰপিছত চণ্ডীগড়ৰ ৰাজধানী চণ্ডীগড়ে হয় তাৰপিছত আঠ নম্বৰত লক্ষদ্বীপ ইয়াতে আছে এইখিনিত আছে এইখিনিত লক্ষদ্বীপৰ ৰাজধানী কাভাৰাট্টি মনত ৰাখিব এটা টান অলপ এতিয়া মুঠতে আমি পালোঁ 28খন ষ্টেট আৰু 8খন কেন্দ্ৰীয় শাসিত অঞ্চল
28খন ষ্টেট আৰু 8খন কেন্দ্ৰীয় শাসিত অঞ্চল এইটো 2021 চনৰ নতুন আপডেট মতে এইবিলাক আগতে বেলেগ আছিল অলপ এতিয়া সাম সকলোতকৈ ডাঙৰ ষ্টেট ষ্টেট কোনখন সকলোতকৈ ডাঙৰ ষ্টেট হ'ল ৰাজস্থান মাটিকালি হিচাপে তাৰপিছত সকলোতকৈ ডাঙৰ ইউনিয়ন টেৰিটৰি মানে কেন্দ্ৰীয় শাসিত অঞ্চল কোনখন জম্মু এণ্ড কাশ্মীৰ এই দুটা বস্তু আহিব পাৰে এক্সামত ইম্পৰ্টেণ্ট এতিয়া মুঠ আমি 28খন ৰাজ্য আৰু 8খন কেন্দ্ৰীয় শাসিত অঞ্চল 8 ইউনিয়ন টেৰিটৰি এণ্ড 28 ষ্টেট তাৰ বিষয়ে শিকিলোঁ ক'ত ক'ত ৰাজধানী আছে আৰু ক'ত ক'ত আছে মেপৰ সহায়ত চালোঁ ভিডিঅ'টো যদি ভাল লাগে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এইখিনি আপোনাক যদি লাগে এইখিনি এইখিনি ফটো মাৰি লওক আপুনি স্ক্ৰীনশ্বট মাৰি লওক ৰাজধানীবিলাক আৰু এইফালেও মাৰি লওক মেপখনো মাৰি লওক যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কিবা জানিব লগা থাকিলে এনেকুৱা কমেণ্ট কৰি দিয়ক আৰু ভিডিঅ' বনাম থেংক ইউ